মাজনিখা গোলাঘাটৰ এগ্ৰো চাৰ্ভিছ কোঅপাৰেটিভ বিল্ডিঙত ভয়ংকৰ অগ্নিকাণ্ড। জলি চাৰখাৰ কোঅপাৰেটিভ ছচাইটিৰ কাৰ্যালয়। গোলাঘাটৰ লুচিয়াছ কিটচেন নামৰ ৰেষ্টুৰেণ্টখনৰ লগতে সংঘটিত হয় এই অগ্নিকাণ্ডৰ ঘটনা। শ্বৰ্ট চাৰ্কিটৰ ফলত ছচাইটিৰ কাঠ বাঁহেৰে নিৰ্মিত বেৰ আৰু আচবাবত জুই বিয়পি পৰে আৰু ভয়ংকৰ ৰূপ লয়। কাষতে থকা এ এছ আই বিৰ বিদ্যুতৰ তাঁৰতো লাগে জুই। ততাতৈয়াকৈ অগ্নি নিৰ্বাপক বাহিনীক খবৰ দিয়াত তিনিখনকৈ গাড়ীয়ে কৰে অগ্নি নিৰ্বাপন। জুই বিয়পি কাষৰ এখন মোবাইলৰ দোকান আৰু এখন বইলাৰৰ দোকানো ভস্মীভূত হয়। উল্লেখ্য যে লুচিয়াছ কিটচেন নামৰ ৰেষ্টুৰেণ্টখনৰ ভিতৰৰ পৰা উদ্ধাৰ হৈছে 7-8টা চিলিণ্ডাৰ। অগ্নি নিৰ্বাপক বাহিনীয়ে কথমপি চিলিণ্ডাৰসমূহ উদ্ধাৰ কৰি আৰু অধিক ভয়ংকৰ দুৰ্ঘটনা হোৱাৰ পৰা ৰক্ষা পেলায়। গোলাঘাটৰ পৰা মৃদুল গোস্বামী, ৰিপৰ্ট নিউজ মেগনেট, এনি।